হ্যালো ভিউয়ার্স, মই উৎপল দাসে, মোৰ চেনেল উৎপল দাস কে বি বি কে অসমলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আহকচোন অন্য এটা ভিডিঅ'ৰ সৈতে আজি মই উৎপল দাসে মোৰ চেনেলটি সাবস্ক্রাইব কৰিব, বেল আইকনটো বজাই দিব আৰু অল বটনটো টিপি দিব। ধান চপোৱা দৃশ্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আজি ভিডিঅ'টো চাই কেনে পালে জনাব আপোনালোকে। আপোনালোকৰ দিহা পৰামৰ্শ আমাৰ গ্ৰহণমূলক আৰু আমাৰ আগবাঢ়ি যোৱাৰ এক বিৰল অস্ত্ৰ। মগন ভয়াল ৰাতি মৌন কোলাহল, মই যেনে ৰদৰ বিলা শব্দৰ সমদ। সুৰাত মগন ময়াল ৰাতি মৌন কোলাহল, মই যেনে প্ৰদৰ বিলা শব্দৰ সমদ। মই যেনে প্ৰদৰ বিলা শব্দৰ